गुड मॉर्निंग स्टूडेंट्स एंड लास्ट क्लास आमी कि शिकिल लास्ट क्लास तुम एक्सट्रक्शन तुम फार्ष्ट स्टेप तो शिकिल राइट तुम के तुम कन्सेनट्रेट और तुम के तुम अक्साइड फर्मुला कन्वर्ट कर ओके सो तपा आज तुम सेकेंड स्टेप जी तुम अक्साइड फर्म इम्प्योर मेटल जी तुम मेथड आसिले तुम्हार हेतु मेथडर भितर जे आसिले तुम्हार एलिंगहाम डायग्राम तुम आज आम हेतु भाल तुम भालरे डिस्कस करें ओके सो बेसिकली व्हाट इज एलिंगहाम डायग्राम एलिंगहाम डायग्राम इज नथिंग बट ए प्लॉट ऑफ डेल डेल एफ जी नॉट वर्सेस टी माने कि हल माने तुम्हार एटा तुम्हार ग्राफ है माने तुम एलिंगहाम डायग्राम इज नथिंग बट ए ग्राफ ओके सो ग्राफर तुम एक्स एक्सिस कि तुम तुम ग्राफर एक्स एक्सिस तुम टेम्परेचर थको बाकी तुम वाई एक्सिस कि तुम डेल एफ जी डेल एफ जी माने कि तुम गिव्स एनार्जी अफ फर्मेशन ओके बाकी टी मैं जानू आम टेम्परेचर ओके सो इतना चुना इतना आमक यारे चुना यार तुम एलिंगहाम माने एक न एजन हल जास्ट तुम एजन साइंटिस्ट है जीजने तुम एक डायग्राम माने तुम आकिल डायग्राम तो तुम बना ओके तुम एक्सपेरिमेंट कर ओके सो चुना इतना आम एलिंगहाम डायग्राम आम क्या लगे ओके चुना इतना आम जानूँ आमार एक्सट्रक्शन मेन काम कि एक्सट्रक्शन मेन काम हल आम तुम तुम कन्सेनट्रेट ओर टू फार्ष्ट अक्साइड कन्वर्ट करूँ ओके तपा देन आम अक्साइड फर्म तो आम इम्प्योर मेटल आम कन्वर्ट कर लगे ओके चुना इतना आम जानू जो कि कह कि अक्सिडेशन जे अक्सिडेशन अक्सिडाइज पीसर जो आम एलिमेंटल जो ऊल देन आम तक कि कम तुम रिडक्शन प्रसेस भी कम ओके सो रिडक्शन प्रसेस कि लगे एट तुम रिड्यूसिंग एजेंट लगे राइट इतना कौन तो मेटल अक्साइडर कारण कौन तो रिड्यूसिंग एजेंट लगे सो सो हेतु आम जान लगे न है ना बिकज बिकज तो आम जीवन एलिमेंट तुम ऊलम एलिमेंट कि हम तुम एलुमिनियम हम पे आयरन हम पे कॉपर हम पे सिल्वर हम पे तुम गोल्ड हम पे ओके मैं चुना मैं तुम बेलेग बेलेग तुम एलिमेंट हम न राइट सो बेलेग बेलेग एलिमेंटर अक्साइडर कारण तो तुम बेलेग बेलेग रिड्यूसिंग एजेंट लगे राइट सो आम एतिया एलिंगहाम डायग्राम द्वारा आम गम पाम कौन तो मेटल अक्साइडर कारण तुम कौन तो रिड्यूसिंग एजेंट लगे सो हेतु आमी तुम्हार गम पाम ओके सो लेट्स स्टार्ट सो यात की कैसे जे एलिंगहाम डायग्राम क्यों लगे बिकॉज टू फाइंड बेस्ट रिड्यूसिंग एजेंट फॉर द गिवन मेटल ऑक्साइड ओके ओके सो चुना जे तुम लोग बुक जी तुम एलिंगहाम डायग्राम आसे सो तुम हेतु केनेके आसे हेतु तुम एनेके आसे राइट सो यार तुम मजद तुम लाइन आस तुम जिरो बाकी तार तलखनी कि तुम तुम तार तलख तुम नेगेटिव आस राइट बाकी तुम जिरो ऊपर तुम पजिटिव आस ओके यार चुना इतना आम तुम किसान नेके आस किसान नेके आस किसान एनेके दिया ओके इतना आम स्टाडी करम जो कौन तो लाइन तुम कि है ओके इतना चुना इतना तुम फार्ष्ट मैं तुम क्या तुम एग्जाम्पल दीसूँ ओके सो तुम एक मैं तुम ग्राफ आँख डेल मैं डेल एफ जी नट और टी भार्सेस ओके सो एट तुम लाइन भाई ओके सो यू सपोज डेल जी सपोज आम जिरो धरीस ओके तार तुम सपोज आम एट लाइन सपोज आम एनेक आँख ओके इतना आम तुम लाइन तो आम स्टाडी कर ओके चुना इतना तुम इतम मेन आम कि चाई आम मेन चाई तुम डेल एफ जी नट भार्सेस टी ओके सो तार मैं कि आम चम जो लो टेम्परेचर ए टू भैल्यू
কি হ'ব বা তোমাৰ হাই টেম্পাৰেচাৰত এইটো ভেলু কি হ'ব। অ'কে চ' তাৰমানে কি যে আমি টেম্পাৰেচাৰ লগত আমি এইটো তোমাৰ ভেৰিয়েট বা তোমাৰ ভেৰিয়েশ্যন হৈছে নে নাই আমি সেইটো চাম। অ'কে যদি এইটো ভেলু যদি তোমাৰ যদি নেগেটিভ হয় দেন আমি কি বুলি ক'ম যে তোমাৰ স্পণ্টেনিয়াছ বুলি ক'ম। অ'কে হ'ব সেইখিনি বাৰু কৈ থাকিম লাগে লাগে। অ'কে চ' চোৱা আমি ছাপ'জ এটা তোমাৰ এটা ছাপ'জ ৰিয়েকশ্যন ছাপ'জ ধৰিছোঁ। অ'কে ছাপ'জ মেটেল ৰিয়েক্স উইথ অক্সিজেন গিভ্ছ মেটেল অক্সাইড। অ'কে ছাপ'জ তোমাৰ এইটো ৰিয়েকশ্যনৰ কাৰণে ছাপ'জ এইটো তোমাৰ এলিংহাম ডায়েগ্ৰাম আঁকিছোঁ। অ'কে আৰু ইয়াৰ তোমাৰ পজিটিভৰ তলৰখিনি বা তোমাৰ ডেলজি নটৰ জিৰ' ভেলু তলৰখিনি আমি এ পাৰ্ট বুলি ধৰিছোঁ, বাকী ওপৰখিনি আমি বি পাৰ্ট বুলি ধৰিছোঁ। অ'কে চ' এতিয়া আমি চাওঁ। অ'কে চ' আমি কি জানো যে তোমাৰ এইটো ভেলু জেনেৰেলি কি তোমাৰ নেগেটিভ হ'ব, কিয়? বিকজ এইটো জিৰ' চ' অবভিয়াছলি এইখিনি নেগেটিভ ভেলু হ'ব, বাকী এইখিনি কি হ'ব তোমাৰ দ্য পজিটিভ ভেলু হ'ব। অ'কে এতিয়া সেই নেগেটিভ ভেলু। অ'কে চ' চ' আমি সেইকাৰণে চাইছোঁ যে এম প্লাছ অ' টু এম চ' তোমাৰ এইটোৰ কাৰণে তোমাৰ কি হ'ব ডেলজি তোমাৰ কি হ'ব নেগেটিভ হ'ব। অ'কে বাকী ডেলজি নেগেটিভ হ'লে কি হয় তোমাৰ স্পণ্টেনিয়াছ হয়। চ' এইটো আমি তোমাৰ থাৰ্মোডাইনামিক প্ৰিন্সিপালছৰ পৰা আমি এইটো গম পাইছোঁ, ৰাইট? চোৱা এতিয়া এতিয়া এইটো ৰিয়েকশ্যন তোমাৰ যদি ডেলজি যদি নেগেটিভ হয় দেন ইয়াৰ যদি আমি যদি ৰিভাৰ্ছ যদি চাওঁ অৰ্থাৎ তোমাৰ এইটোৰ পৰা আমি যদি এইটো যদি ফৰ্ম কৰোঁ দেন কি হ'ব আমি সেইটো চাম। অ'কে চ' এইটোৰ পৰা ছাপ'জ এইটো যদি হয় ছাপ'জ ৰিভাৰ্ছ ৰিয়েকশ্যন হয় দেন কি হ'ব দেন ইয়াৰ ডেলজি বুলি কি হ'ব তোমাৰ অপজিট হ'ব। অ'কে ইয়াত তোমাৰ নেগেটিভ হৈছিলে চ' চ' ইয়াত কি হ'ব তোমাৰ পজিটিভ হ'ব। অ'কে চ' তোমাৰ ডেলজি ভেলু পজিটিভ মানে কি তোমাৰ নন স্পণ্টেনিয়াছ। অ'কে তাৰপৰা এতিয়া আমি তোমাৰ পাৰ্ট বি টো চাওঁ। অ'কে চ' তোমাৰ পাৰ্ট বিৰ কাৰণে কি হ'ব তোমাৰ ডেলজি পজিটিভ হ'ব, ৰাইট? অ'কে চ' তোমাৰ সেই ডেলজি পজিটিভ দেখাইছোঁ, হয় নাই? চ' এতিয়া চোৱা এতিয়া এইটো আকৌ আমি যদি ৰিভাৰ্ছ কৰোঁ দেন কি হ'ব ডেলজি নেগেটিভ হ'ব, ৰাইট? স্পণ্টেনিয়াছ। অ'কে চ' ইয়াৰ পৰা আমি কি গম পালোঁ যে তোমাৰ বিলো বা ছাপ'জ এইটো পইণ্ট ছাপ'জ আমি যদি অ' যদি ধৰোঁ কি বুলি ক'ম যে বিলো পইণ্ট অ' দ্য ফৰৱাৰ্ড ৰিয়েকশ্যন ইজ স্পণ্টেনিয়াছ এণ্ড আফটাৰ দ্য পইণ্ট অ' দ্য ৰিভাৰ্ছ ৰিয়েকশ্যন ইজ স্পণ্টেনিয়াছ। অ'কে চ' সেইকাৰণে এইটো কৈছে যে আফটাৰ পইণ্ট অ' ৰিভাৰ্ছ ৰিয়েকশ্যন এণ্ড বিফ'ৰ পইণ্ট অ' ফৰৱাৰ্ড ৰিয়েকশ্যন ইজ স্পণ্টেনিয়াছ। অ'কে বুজি পালা? অ'কে এতিয়া আমি নেক্সট এক্সাম্পলটো চাওঁ। চোৱা এতিয়া নেক্সট এক্সাম্পলটোত মই কি দেখাইছোঁ তোমাৰ ইয়াত মই তোমাৰ তিনিটা অক্সাইডৰ কাৰণে মই দেখাইছোঁ। এটা হ'ল তোমাৰ কি চিলভাৰ অক্সাইড আৰু এটা মাৰ্কিউৰাছ অক্সাইড আৰু এটা তোমাৰ জিংক অক্সাইড। অ'কে চ' এই তিনিটাৰ কাৰণে আমি তোমাৰ এই তিনিটা আমি কম্পেয়াৰ কৰি চাম। অ'কে চ' ইয়াত কি দেখিছোঁ যে ইয়াত তোমাৰ যিটো তোমাৰ চিলভাৰ অক্সাইড বা তোমাৰ মাৰ্কিউৰাছ অক্সাইড চ' এই দুটা অক্সাইডৰ কাৰণে তোমাৰ টেম্পাৰেচাৰ কি হৈছে তোমাৰ কম টেম্পাৰেচাৰ লাগিছে দ্য কম্পেয়াৰ টু জিংক অক্সাইড। অ'কে চ' চ' তাৰমানে কি হ'ব যে আমি এই দুটা তোমাৰ কম্পাউণ্ডক বা এই দুটা অক্সাইডক আমি নৰ্মেল হিট দিও আমি ৰিডাকশ্যন কৰিব পাৰোঁ। অ'কে ৰাইট? অ'কে চ' ইয়াত চোৱা ইয়াত তোমাৰ সেইকাৰণে চিলভাৰ অক্সাইডটো ৰিডাকশ্যন কৰিছোঁ আৰু মাৰ্কুৰী অক্সাইডটো ৰিডাকশ্যন কৰিছোঁ। অ'কে চ' চ' ইয়াত আমি কি গম পালোঁ চোৱা এতিয়া ইয়াততো আমিতো তোমাৰ কোক তোমাৰ কোক তোমাৰ কোক বা কাৰ্বন মনক্সাইডটো আমি এড কৰা নাই, ৰাইট? চ' আমি এড কিয় কৰা নাই চোৱা এতিয়া এই আমি এই তিনিটা যদি কম্পেয়াৰ যদি কৰোঁ দেন আমি কি দেখিছোঁ যে তোমাৰ ফাৰ্ষ্টৰ দুটা তোমাৰ ৰিডাকশ্যন হ'বলৈ কি লাগে তোমাৰ কম টেম্পাৰেচাৰ লাগে, ৰাইট? চ' সেইকাৰণে আমি তাক নৰ্মেল হিট দি ৰিডাকশ্যন কৰিব পাৰোঁ। অ'কে চ' ইয়াৰ পৰা আমি কি গম পালোঁ যে যিবিলাক অক্সাইড তোমাৰ ল' টেম্পাৰেচাৰত ৰিডাকশ্যন হয় সেইবিলাকৰ কাৰণে আমি ৰিডিউচিং এজেণ্ট নল'লেও হ'ব, ন' ৰিডিউচিং এজেণ্ট ইজ ৰিকুৱাৰ্ড। অ'কে এতিয়া চোৱা এতিয়া সেই জিংক অক্সাইডৰ টেম্পাৰেচাৰ কিমান হৈছে তোমাৰ বাকীতকৈ তোমাৰ বেছি হৈছে মানে এইটোক ৰিডাকশ্যন হ'বলৈ কি লাগিব আমাক হাই টেম্পাৰেচাৰ লাগিব, ৰাইট? আমাক তোমাৰ হাই টেম্পাৰেচাৰ লাগিব। অ'কে এতিয়া চোৱা এতিয়া তোমাৰ
নৰ্মেলিটো হাই টেম্পাৰেচাৰ তোমাৰতো দিয়াটো সিমান তোমাৰ অলপ কষ্টলি হয় ন, হয় নাই? চ' সেই কষ্টলিটো তোমাৰ চিপাৰ কৰিবৰ কাৰণে আমি হেজিং অক্সাইডৰ লগত তোমাৰ ৰিডিউচিং এজেণ্ট আমি যোগ কৰোঁ। অ'কে, চ' সেইকাৰণে চোৱা, সেইকাৰণে জিংক অক্সাইডৰ কাৰণে আমি তোমাৰ কোক বা কাৰ্বন ইউজ কৰোঁ। চ' আমি তাক ৰিডাকশ্যন কৰিলোঁ। অ'কে, ইয়াত কি কৈছে যে ৰিডিউচিং এজেণ্ট ইজ ইউজ টু ৰিডিউচ কষ্ট। অ'কে, চ' তাৰমানে কি যে যিহেতু তোমাৰ জিংক অক্সাইডটো ৰিডিউচ হ'বলৈ তোমাৰ হাই টেম্পাৰেচাৰ লাগে, চ' সেইকাৰণে আমি ইয়াক নৰ্মেলি আমি কি কৰোঁ তোমাৰ ৰিডিউচিং এজেণ্টৰ লগত ৰিয়েক্ট কৰোঁ যাতে ৰিডাকশ্যন যাতে হয়। অ'কে, চোৱা, এতিয়া আমি সেই এলিংহাম ডায়েগ্ৰাম মানে আমি কি কৰি আছোঁ, সেই এলিংহাম ডায়েগ্ৰাম মানে আমি বিচাৰি আছোঁ যে মেটেল অক্সাইডৰ পৰা তোমাৰ মানে মেটেল অক্সাইডৰ পৰা আমি কেনেকৈ তোমাৰ ইম্পিয়'ৰ মেটেলটো তোমাৰ পাব পাৰোঁ থ্ৰ' কি, থ্ৰ' ৰিডাকশ্যন। অ'কে, এতিয়া সেই ৰিডাকশ্যনৰ কাৰণে কি ৰিডিউচিং এজেণ্ট লাগিব, চ' সেইবিলাক আমি সেই ডায়েগ্ৰামৰ পৰা আমি তোমাৰ গম পাব বিচাৰিছোঁ, ৰাইট? অ'কে অ'কে, এতিয়া আমি তোমাৰ 3 নম্বৰ এক্সাম্পলটো চাওঁ। অ'কে, চ' ইয়াত তোমাৰ 3 নম্বৰ এক্সাম্পলত মই তোমাৰ কি দেখাইছোঁ, মই তোমাৰ 3টা লাইন দেখাইছোঁ। অ'কে, চ' তোমাৰ এটা লাইন তোমাৰ কিহৰ কাৰণে, তোমাৰ এটা কাৰ্বনৰ পৰা তোমাৰ কাৰ্বন ডাই অক্সাইড ফৰ্মেশ্যনৰ কাৰণে, বাকী এটা মই কি দেখাইছোঁ তোমাৰ কাৰ্বন মনঅক্সাইডৰ পৰা কাৰ্বন ডাই অক্সাইডলৈ। অ'কে, বাকী আৰু এটা লাইন মই কি দেখাইছোঁ তোমাৰ কাৰ্বনৰ পৰা কাৰ্বন মনঅক্সাইডলৈ ফৰ্মেশ্যন হোৱা ষ্টেপটো। অ'কে, চ' এই 3টা কাৰণে মই 3টা লাইন আঁকিছোঁ। অ'কে, এতিয়া আমি সেই 3টা লাইনৰ মাজত আমি তোমাৰ এনালাইচিছ কৰিম যে তোমাৰ কোনটো লাইন কিয় আপৱাৰ্ড হৈছে বা কোনটো লাইন তোমাৰ ডাউনৱাৰ্ড হৈছে বা তোমাৰ কোনটো লাইনৰ তোমাৰ শ্লোপ নাই বা কাৰ শ্লোপ তোমাৰ পজিটিভ হয় বা কাৰ শ্লোপ তোমাৰ নেগেটিভ হয়। অ'কে, চ' সেই 3টা লাইনক আমি তোমাৰ 3টা নাম দিছোঁ এ বি চি। অ'কে, চ' ইয়াৰ তোমাৰ এটো চোৱা, এটো তোমাৰ কাৰ্বনৰ পৰা কাৰ্বন মনঅক্সাইড। অ'কে, চ' এইটো ডিৰেকশ্যন আমি যদি এনেকৈও আমিতো ভাঙিব পাৰোঁ, ৰাইট? চ' কি তোমাৰ কাৰ্বন চলিড যদি ইয়াৰ লগত যদি তুমি যদি হাফ অক্সিজেন যদি যোগ কৰোঁ দেন এইটো ফৰ্ম হয়। অ'কে, চ' হাফ অক্সিজেন দিলোঁ দেন চি অ' ফৰ্ম হ'ল, দেন তোমাৰ চি অ' ফৰ্ম হ'ল। অ'কে, চ' ইয়াৰে চোৱা, ইয়াৰে আমি ছাপ'জ তোমাৰ নাম্বাৰ অফ মোলছ ওলালোঁ। অ'কে, ছাপ'জ আমি নাম্বাৰ অফ মোলছ ওলাইছোঁ ছাপ'জ। অ'কে, চ' আমি কি জানো যে নাম্বাৰ অফ মোলছ কেনেকৈ ওলায়, যে নাম্বাৰ অফ প্ৰডাক্ট মাইনাছ নাম্বাৰ অফ কি তোমাৰ নাম্বাৰ অফ ৰিয়েক্টেণ্ট। অ'কে, চ' সেই প্ৰডাক্ট আৰু ৰিয়েক্টেণ্টৰ আমি তোমাৰ কি চাব লাগিব যে আমি গেছৰ ষ্টেজ চাব লাগিব। অ'কে, চ' ইয়াৰ চোৱা, ইয়াৰ তোমাৰ চি অ' গেছ মানে এইটো তোমাৰ এটা মোল হয় নাই, চ' সেইকাৰণে ওৱান মানে নাম্বাৰ অফ প্ৰডাক্ট তোমাৰ ওৱান। অ'কে, বাকী আমি এতিয়া ৰিয়েক্টেণ্ট চাওঁ, ৰিয়েক্টেণ্টৰ নাম্বাৰ অফ মোল কিমান, ইয়াত তোমাৰ কাৰ্বনত তোমাৰ চলিড আছে, চ' আমি এইটো ধৰিব নোৱাৰোঁ। ইয়াত কিমান আছে তোমাৰ গেছ হয় 1/2, চ' 1/2। অ'কে, চ' এইটো তোমাৰ 1 - 1/2 ইকুৱেল টু 1/2। অ'কে, চ' ইয়াত আমি কি তোমাৰ কি দেখিলোঁ যে মোল বাঢ়িছে। অ'কে, চ' মোল বাঢ়িলে তোমাৰ কি হ'ব, ৰেণ্ডমনেছ বাঢ়িব। চ' এইটো আমি জানিছিলোঁ আগতে যে চলিড লিকুইড বা গেছ হয় নাই, ৰেণ্ডমনেছ কাৰ বাঢ়ে, যাৰ তোমাৰ নাম্বাৰ অফ পাৰ্টিকলছৰ মুভমেণ্ট তোমাৰ বেছি হয় তাৰ ৰেণ্ডমনেছো বেছি হ'ব, ৰাইট? এতিয়া সেই ৰেণ্ডমনেছ বেছি হ'লে কি হ'ব, তোমাৰ এনট্ৰপিও বেছি হ'ব। অ'কে, চ' এনট্ৰপি বেছি মানে আমি কি বুলি ক'ব পাৰোঁ যে ডেল এছ নটৰ ভেলু কিমান, তোমাৰ পজিটিভ হ'ব, ৰাইট? এতিয়া আমি কি জানো যে তোমাৰ ডেল জি ইকুৱেল টু ডেল এইচ মাইনাছ টি ডেল এছ। অ'কে, এতিয়া যদি এইটো ভেলু যদি তোমাৰ যদি বেছি হয় দেন এইটো ভেলু কি হ'ব, তোমাৰ অবভিয়াছলি নেগেটিভ হ'ব, ৰাইট? চ' অভাৰঅল কি হ'ব, ডেল জি ভেলু নেগেটিভ হ'ব। অ'কে, চ' সেইকাৰণে কি হৈছে, সেইকাৰণে তোমাৰ শ্ল'প ডাউনৱাৰ্ড হৈছে, সেইকাৰণে চোৱা তোমাৰ এ লাইনডাল কি হৈছে, তোমাৰ ডাউনৱাৰ্ড হৈছে। অ'কে, এতিয়া আমি ছাপ'জ বি লাইনটো চাম।
ओके सो ইয়াত কি লিখিছে তোমাৰ কাৰ্বনৰ পৰা কাৰ্বন ডাই অক্সাইড ওকে সো এইটো তোমাৰ তাৰ তোমাৰ ফৰ্মেশ্যন ৰিয়েকশ্যন ৰাইট সো ইয়াৰ পৰা আমি সেই নাম্বাৰ অফ মলছ ওলালো বা নাম্বাৰ অফ গেছেছ মলছ ওলালো ওৱান মাইনাছ ওৱান ৰাইট সো জিৰ' ওকে সো ইয়াৰ ভেলু কি হয় সো ইয়াৰ কাৰণে কি হ'ব তোমাৰ ডেল এছ নটৰ ভেলু কিমান জিৰ' সো তোমাৰ ডেল এছ যদি জিৰ' হয় দেন অবভিয়াছলি তোমাৰ ডেল জি জিৰ' হ'ব ৰাইট সো সেইকাৰণে কি হৈছে তোমাৰ ষ্ট্ৰেট লাইন সেইকাৰণে তোমাৰ ষ্টেট লাইন আছে অ'কে তাৰপৰা আমি তোমাৰ পইণ্ট চিটো চাম চ' চ' ইয়াত আমি কি দেখিছোঁ যে কাৰ্বন মনক্সাইডৰ পৰা তোমাৰ কাৰ্বন ডাই অক্সাইড অ'কে চ' এইটো আমি সেই ৰিয়েকশ্যনটো চালোঁ অ'কে চ' ইয়াৰ পৰা আমি নাম্বাৰ অফ গেছেছ মলিকিউলছ ওলালোঁ ৰাইট ওৱান কি হ'ব ওৱান মাইনাছ কি হ'ব ওৱান প্লাছ ওৱান বাই টু অ'কে চ' আমি এই দুটা কিয় জইন কৰিলোঁ বিকজ ইয়াত চোৱা ইয়াত তোমাৰ দুটা তোমাৰ কি কি আছে তোমাৰ গেছ আছে অ'কে চ' সেইকাৰণে আমি এই দুটা আমি এড কৰিছোঁ চ' ওৱান প্লাছ ওৱান বাই টু চ' তোমাৰ অভাৰল কিমান হ'ব মাইনাছ ওৱান বাই টু অ'কে চ' এইটো কি হৈছে তোমাৰ কমি গৈছে ৰাইট চ' মোল যদি কমে দেন ৰেণ্ডমনেছ কি হ'ব কমিব হয় নাই এতিয়া সেই ৰেণ্ডমনেছ কমা মানে কি তোমাৰ এনট্ৰপি কমি গ'ল চোৱা এতিয়া আমি সেই এনট্ৰপি মানে কি আছিলে ডিগ্ৰী অফ কি আছিলে ডিগ্ৰী অফ তোমাৰ ৰেণ্ডমনেছ আছিলে অ'কে চ' তাৰমানে কি যে যাৰ ৰেণ্ডমনেছ বেছি তাৰ এনট্ৰপি বেছি ৰাইট এতিয়া যাৰ ৰেণ্ডমনেছ কম তাৰ এনট্ৰপিও কম ইয়াত তোমাৰ ৰেণ্ডমনেছ কি হৈছে তোমাৰ কম হৈছে মানে তোমাৰ এনট্ৰপিও কম হৈছে অ'কে চ' এনট্ৰপি ভেলু কি হ'ব নেগেটিভ হ'ব ৰাইট এতিয়া এনট্ৰপি ভেলু যদি নেগেটিভ হয় দেন অবভিয়াছলি তোমাৰ ডেল জি ভেলু কি হ'ব তোমাৰ পজিটিভ হ'ব ৰাইট চ' সেইকাৰণে তোমাৰ শ্লপটো কি হৈছে সেইকাৰণে শ্লপটো তোমাৰ আপৱাৰ্ড হৈছে অ'কে চ' সেইকাৰণে আমি ক'ব পাৰোঁ যে এটো কি হৈছে তোমাৰ শ্লপ ডাউনৱাৰ্ড ষ্ট্ৰেট লাইন এইটো শ্লপ আপৱাৰ্ড অ'কে তাৰপৰা নেক্সট তোমাৰ এটা মই ৰিয়েকশ্যন দেখাইছোঁ চ' এইটো মই জাষ্ট তোমাৰ দেখাবৰ কাৰণে জাষ্ট এনেই জাষ্ট শ্ব' কৰিছোঁ যে মেটেল অক্সাইডৰ লগত আমি যদি ৰিডিউচিং এজেণ্ট যদি ৰিয়েক্ট কৰোঁ দেন তোমাৰ কি ফৰ্ম অ'কে চ' এই চ' দিছ ইজ নাথিং বাট হোৱাট দিছ ইজ নাথিং বাট ৰেডক্স ৰিয়েকশ্যন অ'কে বিকজ ইয়াত তোমাৰ এইটোৰ পৰা এইটো কি হৈছে ৰিডাকশ্যন হৈছে এইটোৰ পৰা এইটো তোমাৰ অক্সিডেশ্যন হৈছে কিয় বিকজ ইয়াত তোমাৰ ইয়াত ছাপ'জ তোমাৰ যে প্লাছ কিমান হ'ব এইটো তোমাৰ মাইনাছ টু চ' এইটো প্লাছ টু চ' প্লাছটোৰ পৰা কি হৈছে জিৰ' মানে কি হৈছে তোমাৰ কমিছে চ' কমিলে আমি কি কওঁ ৰিডাকশ্যন অ'কে বাকী ইয়াত কি হৈছে জিৰ' ইয়াত কি হৈছে তোমাৰ প্লাছ টু মানে কি হৈছে তোমাৰ বাঢ়িছে মানে কি বুলি কওঁ আমি অক্সিডেশ্যন হৈছে অ'কে চোৱা এতিয়া আমাৰ এইটো তোমাৰ মেইন পাৰ্পাছ কি যে মেইন পাৰ্পাছ হ'ল যে আমি এনেকুৱা ৰিডিউচিং এজেণ্ট চাব লাগিব যাতে সেই অভাৰঅল ৰিয়েকশ্যনটোৰ চাম ডেলজি যাতে নেগেটিভ হয় মানে আমি তোমাৰ এনেকুৱা ৰিডিউচিং এজেণ্ট তোমাৰ চাব লাগিব মেটেল অক্সাইডৰ কাৰণে যে যিটো ৰিডিউচিং এজেণ্ট এড কৰিলে তোমাৰ অভাৰঅল যিটো তোমাৰ ডেলজি ভেলু হ'ব সেইটো তোমাৰ নেগেটিভ হ'ব অ'কে এতিয়া ডেলজি ভেলু নেগেটিভ মানে কি মানে তোমাৰ অভাৰঅল কি হ'ব লাগিব অভাৰঅল তোমাৰ স্পণ্টেনিয়াছ ৰিয়েকশ্যন হ'ব লাগিব মানে ইয়াৰ পৰা আমি কি গম পালোঁ যে নন স্পণ্টেনিয়াছ ৰিয়েকশ্যনবিলাকৰ ক্ষেত্ৰত আমি এইড ৰিডাকশ্যন আমি ইউজ কৰিব নোৱাৰোঁ অ'কে তোমাৰ এতিয়া নেক্সট তোমাৰ চাৰি নম্বৰ তোমাৰ ডায়েগ্ৰামটোত মই কি দেখাইছোঁ যে ইয়াত তোমাৰ চাৰিটা মই দেখাইছোঁ ইয়াত তোমাৰ চাৰিটা লাইন মই দেখাইছোঁ অ'কে চ' ইয়াৰে এই তিনিটা কি হয় মই তোমাৰ আগতে শিকালোঁ অ'কে এতিয়া সেই তিনিটা কম্পেৰিজনত মই জিংক অক্সাইডৰ চাম যে তোমাৰ জিংক অক্সাইডৰ কাৰণে তোমাৰ কেনেকুৱা ৰকমৰ বা কোনটো ৰিডিউচিং এজেণ্ট তোমাৰ লক কৰিব পাৰি অ'কে চ' চ' এইটো তোমালোকৰ একজামত আহে এনেকৈ আহে যে উইচ ইজ বেষ্ট ৰিডিউচিং এজেণ্ট ফৰ জিংক অক্সাইড অ'কে চ' তোমাৰ একজামত তোমাৰ ৰিয়েকশ্যন দি দিব যে জিংক অক্সাইড প্লাছ কাৰ্বন মনক্সাইড গিভছ জিংক প্লাছ কাৰ্বন ডাই অক্সাইড বা তোমাৰ জিংক অক্সাইড প্লাছ কাৰ্বন গিভছ জিংক প্লাছ কাৰ্বন মনক্সাইড অ'কে চ' তোমাক দেখাব ক'ব যে
এই দুটা ভিতর তোমার কোনটো তোমার এটোর কারণে বেস্ট রিডিউসিং এজেন্ট হবে? ওকে, সো এইটো আনসার মই লিখি দিছো যে কি হব, তোমার কোক বা কার্বন হব ইজ দ্য বেস্ট রিডিউসিং এজেন্ট বা এইটো হব। ওকে, সো এইটো কিয় হয় আমি সেই ডায়াগ্রামৰ পৰা চাম। ওকে, সো চোৱা, এতিয়া আমি সেই জিংক অক্সাইডৰ অকল লাইনডাল চাম। ওকে, এতিয়া সেই জিংক অক্সাইডৰ ছাপোজ লাইনডাল চাওঁ। ওকে, সো ইয়াত আমি কি দেখিছোঁ যে ইয়াত তোমাৰ এই সেই কাৰ্বনৰ কাৰণে যিটো তোমাৰ লাইন আছে, সো সেইটো লাইনত তোমাৰ এটা টেম্পাৰেচাৰ ছাপোজ, ওকে, বা তোমাৰ কাৰ্বন মনঅক্সাইডৰ কাৰণে এইটো টেম্পাৰেচাৰ। ওকে, এতিয়া চোৱা, এতিয়া ইয়াৰ কাৰণে তোমাৰ দুটা তোমাৰ ট্ৰিক লাগিব। ওকে, সো সেই ট্ৰিককেইটা কি কি মই ফাৰ্ষ্টতে কৈ দিওঁ, দেন তোমাৰ এক্সপ্লেনেশ্যন কৰিম। ওকে, সো সেই ট্ৰিক দুটা কি হয় যে মেটেল অক্সাইড প্লেচ হায়াৰ ইন দ্য ডায়াগ্ৰাম কেন বি ৰিডিউচ বাই এলিমেণ্ট ইনভল্ভ ইন ফৰ্মেশ্যন অফ অক্সাইড প্লেচ লোৱাৰ ইন ডায়াগ্ৰাম। ওকে, সো এইটো মানে কি যে আমি যিটো মেটেল অক্সাইড ওলাম এইখিনি তোমাৰ সেইটো মেটেল অক্সাইডৰ তলত যদি ৰিডিউচিং এজেণ্টৰ যদি তোমাৰ যদি লাইনডাল যদি থাকে তেতিয়াহে আমি ক'ব পাৰিম যে সেই ৰিডিউচিং এজেণ্টটোৱে সেই আমাক যিটো মেটেল অক্সাইড আমাক দিব তোমাৰ সেইটোক ৰিডিউচ নকৰিব। ওকে, চ' তাৰমানে কি বুলি ক'ম যে ছাপ'জ তোমাৰ এইটো ছাপ'জ লাইন। ওকে, চ' ছাপ'জ জিংক অক্সাইড ছাপ'জ কিবা এটা অক্সাইড ছাপ'জ এনেকৈ ছাপ'জ তোমাৰ কাট খাইছে। ওকে, এতিয়া চোৱা, এতিয়া ছাপ'জ এইটো এটা কাট খাইছে, ছাপ'জ এইটো এটা কাট খাইছে। ওকে, ছাপ'জ এইটো ছাপ'জ তোমাৰ চিলভাৰ অক্সাইড, এইটো ছাপ'জ তোমাৰ জিংক অক্সাইড। ওকে, ছাপ'জ এইটো তোমাৰ চি অ' কাৰণে। ওকে, এতিয়া চোৱা, এতিয়া সেই চি অ'য়ে জিংক অক্সাইডত তোমাক ৰিডিউচ কৰিব নাপাৰিব বা তোমাৰ চিলভাৰ অক্সাইডক তোমাৰ ৰিডিউচ কৰিব পাৰিব। ওকে, বাট যদি আৰু এটা তোমাৰ লাইন আছে, ছাপ'জ তোমাৰ কি, ছাপ'জ তোমাৰ চিলভাৰ নহয়, ছাপ'জ তোমাৰ এলুমিনিয়াম। ওকে, ছাপ'জ তোমাৰ এলুমিনিয়াম অক্সাইডৰ কাৰণে। ওকে, ছাপ'জ এতিয়া সেই যিটো ৰিডিউচিং এজেণ্ট হয় সেই ৰিডিউচিং এজেণ্টতকৈ তোমাৰ যদি তলত যদি লাইন যদি থাকে দেন তাৰমানে কি হ'ব যে এইটো ৰিডিউচিং এজেণ্টে এইটো অক্সাইডক তোমাৰ ৰিডিউচ কৰিব নোৱাৰে। ওকে, চ' তাৰমানে কি যে ৰিডিউচিং এজেণ্ট য'ত নাথাকক কিয় তাৰ তলত যদি যিকোনো অক্সাইডে যদি লাইন যদি থাকে, চ' তাৰমানে আমি কি বুলি ক'ব পাৰিম যে সেই ৰিডিউচিং এজেণ্টটোৱে ইয়াক তোমাৰ ৰিডিউচ কৰিব নোৱাৰে। ওকে, বাট যদি যিকোনো লাইন যদি ৰিডিউচিং এজেণ্টৰ যদি তোমাৰ যদি ওপৰত যদি থাকে, ওকে, চ' সেইকাৰণে আমি কি বুলি ক'ব পাৰিম যে সেইটোৱে ইয়াক তোমাৰ ৰিডিউচ কৰিব পাৰে। ওকে, চ' ইয়াত চোৱা, ইয়াত তোমাৰ সেই জিংক অক্সাইড তোমাৰ ইয়াতকৈ কি আছে, তোমাৰ ওপৰত আছে, মানে কি যে এইটোৱে ইয়াক ৰিডিউচ কৰিব পাৰে। ওকে, তাৰপৰা তোমাৰ ইয়াত কাৰ্বনকেইটাও আছে তলত, চ' তাৰমানে কি যে এইটো ইয়াক তোমাৰ ৰিডিউচ কৰিব পাৰে। ওকে, এতিয়া চোৱা, এতিয়া যদি তোমাৰ এই দুটাই যদি পাৰে দেন আমি তাৰ কাৰণে তোমাৰ ছেকেণ্ড ট্ৰিকটো চাব লাগিব। ওকে, চ' ইয়াত কি তোমাৰ ইয়াত কি কৈছে যে গিভ প্ৰায়ৰিটি টু ল' টেম্পাৰেচাৰ ডেল জি নেগেটিভ। ওকে, চ' ইয়াৰ মানে কি যে ল' টেম্পাৰেচাৰত তোমাৰ যিটো ৰিডিউচিং এজেণ্টৰ ভেল্যু তোমাৰ নেগেটিভ হয় তোমাৰ সেইটোক চুজ কৰিব দিছে। ওকে, এতিয়া চোৱা, এতিয়া এইটো পইণ্ট হওক বা এইটো পইণ্ট হওক, ওকে, এতিয়া তোমাৰ কোনটো পইণ্ট তোমাৰ আগত আহিছে, সেইটো পইণ্ট মানে কি হ'ব, মানে তোমাৰ ইয়াৰ টেম্পাৰেচাৰ কি হ'ব, তোমাৰ কম হ'ব, ৰাইট? চ' সেইকাৰণে আমি এইটোক তোমাৰ বেষ্ট ৰিডিউচিং এজেণ্ট হিচাপে আমি চুজ কৰিব পাৰিম জিংক অক্সাইডৰ কাৰণে, ৰাইট? চ' এইখিনিলৈকে ঠিকে আছে। ওকে, ৰ'বা, আৰু তোমাৰ দুটা এক্সাম্পল চালে তুমি আৰু তুমি গম পাবা। ওকে, চ' ইয়াত চোৱা, ইয়াত তোমাৰ এই তিনিটা লাইনটো তুমি জানাই। ওকে, চ' ইয়াত এটা লাইন কি আছে তোমাৰ আইৰণ অক্সাইডৰ কাৰণে।
ओके এতিয়া ইয়াত চা, ইয়াত তোমাৰ আয়ন অক্সাইড তোমাৰ কি হৈছে, এইটো তোমাৰ সেই দুটাৰ কি আছে তোমাৰ মাজত আছে ৰাইট। চোৱা এতিয়া সেই আয়ন অক্সাইডৰ আমি যদি গ্ৰাফডাল যদি চাওঁ দেন আমি কি দেখিছোঁ যে লোৱাৰ টেম্পাৰেচাৰ যে এইখিনি টেম্পাৰেচাৰলৈ তোমাৰ কি কি হৈছে যে এইখিনি টেম্পাৰেচাৰলৈ তোমাৰ কি হৈছে তোমাৰ কাৰ্বন মনোক্সাইডে কি কৰিছে তোমাৰ ইয়াক ৰিডিউচ কৰিব পাৰে ৰাইট। চ' সেইকাৰণে আমি কি বুলি ক'ম যে এট লো টেম্পাৰেচাৰ আইৰণ অক্সাইডৰ কাৰণে তোমাৰ কাৰ্বন মনোক্সাইড তোমাৰ বেছ ৰিডিউচিং এজেণ্ট হ'ব। অ'কে এতিয়া চোৱা, এতিয়া তোমাৰ হাই টেম্পাৰেচাৰত আমি কি দেখিছোঁ যে হাই টেম্পাৰেচাৰত বা আমি যদি তোমাৰ যে হাই টেম্পাৰেচাৰ যদি চাওঁ দেন আমি কি দেখিছোঁ যে এইটো তোমাৰ ওপৰত আছে মানে হাই টেম্পাৰেচাৰত তোমাৰ কাৰ্বন মনোক্সাইডে ইয়াক ৰিডিউচ কৰিব নোৱাৰে। অ'কে চ' তোমাৰ হাই টেম্পাৰেচাৰত তোমাক কোনে পাৰে কাৰ্বনে পাৰে, চ' সেইকাৰণে কাৰ্বনে পাৰে এট হাই টেম্পাৰেচাৰ। অ'কে এইটো ইমান ইম্পৰ্টেণ্ট নহয়, এইটো মই তোমালোকক কৈছিলোঁ ইয়াত কি কৈছোঁ যে বেটাৰ ভিউ চি ব্লাষ্ট ফাৰ্নেছ অফ ফেৰাছ অক্সাইড ইন পেজ 156। চ' এইটো মই তোমালোকক দেখাইছিলোঁ যে তোমাৰ ব্লাষ্ট ফাৰ্নেছত কি হয়, হাই টেম্পাৰেচাৰত কি হয়, তোমাৰ হাই টেম্পাৰেচাৰত তোমাৰ কাৰ্বনৰ লগত ৰিয়েক্ট হয় ৰাইট, বাট লো টেম্পাৰেচাৰত কি হয়, লো টেম্পাৰেচাৰত তোমাৰ কাৰ্বন মনোক্সাইডৰ লগত তোমাৰ ৰিয়েক্ট হয়। অ'কে এইটো চোৱা, এই যে মই যে তোমাৰ দেখাইছিলোঁ যে লোড কি হয়, লোড অক্সাইড প্লাছ চি অ', গতিকে হাইট কি হয় তোমাৰ অক্সাইড প্লাছ কাৰ্বন বা কোক। অ'কে অ'কে তাৰপৰা চোৱা ইয়াত তোমাৰ আৰু এটা লাইন মই দেখাইছোঁ কি তোমাৰ কিউ পি অক্সাইডৰ কাৰণে মই এডাল লাইন দেখাইছোঁ। অ'কে চ' সেই লাইনডাল চোৱা, সেই লাইনডালক তোমাক কিহে তোমাক কাট কৰিছে তোমাৰ কাৰ্বনে। চ' তাৰমানে কি যে কাৰ্বন ইজ দ্য বেষ্ট ৰিডিউচিং এজেণ্ট ফৰ কিউ পি অক্সাইড, এইটো কাৰ্বন বেষ্ট ৰিডিউচিং এজেণ্ট কিউ পি অক্সাইড। অ'কে বাকী তোমাৰ জিংকৰ কাৰণে কি কয় তোমাৰ আইৰণৰ কাৰণে মই দেখাইছিলোঁ এইটো আইৰণৰ কাৰণে এইকেইটা। অ'কে এতিয়া এইটো তোমাৰ লাষ্ট এক্সাম্পল হয়। অ'কে চ' ইয়াত মই কি দেখিছোঁ যে ইয়াত তোমাৰ কি দেখিছোঁ ইয়াত তোমাৰ ফাৰ্ষ্টতে ছাপ'জ আমি তোমাৰ ছিলভাৰ অক্স কি কয় তোমাৰ এলুমিনিয়াম অক্সাইড বা তোমাৰ মেগনেচিয়াম অক্সাইডৰ লগত ছাপ'জ আমি তোমাৰ কম্পেৰিজন কৰিছোঁ এইটো তোমাৰ দুটাৰ মাজত। অ'কে চ' ইয়াত আমি কি দেখিছোঁ যে এইটো টেম্পাৰেচাৰৰ তলত তোমাৰ কি দেখিছোঁ যে এইটোতকৈ এইটো তোমাৰ বেছি দেখাইছোঁ, চ' তাৰমানে কি যে মেগনেচিয়ামে এইটোক ৰিডিউচ কৰিব পাৰে। অ'কে বাট আফটাৰ টি ওৱান পইণ্টত কি দেখিছোঁ তোমাৰ এলুমিনিয়াম অক্সাইড ইয়াতকৈ কি হৈছে তোমাৰ সৰু হৈছে, মানে কি মানে এতিয়া তোমাৰ সেই এলুমিনিয়ামে মেগনেচিয়াম অক্সাইডৰ তোমাৰ ৰিডিউচ কৰিব পাৰে। অ'কে চ' সেইকাৰণে মই দেখাইছোঁ চোৱা তোমাৰ কি কয় এলুমিনিয়াম অক্সাইডৰ কাৰণে কি চোৱা চোৱা এতিয়া আমি সেই এলুমিনিয়াম অক্সাইডৰ লগত ছাপ'জ আমি কাৰ্বনটো আমি যদি কম্পেয়াৰ যদি কৰোঁ দেন আমি কি দেখিম যে আমি সেই গ্ৰাফটোত কি দেখিছোঁ, গ্ৰাফটোত তোমাৰ সেই এলুমিনিয়াম অক্সাইডক অকল কিহে কাটিছে, অকল তোমাৰ সেই কাৰ্বনৰ তোমাৰ লাইনটোৱে নাকাটিছে ৰাইট। চ' তাৰমানে আমি কি বুলি ক'ম যে এলুমিনিয়াম অক্সাইডৰ লগত কি হয় তোমাৰ বেছ ৰিডিউচিং এজেণ্ট তোমাৰ কাৰ্বন হয়, চ' সেইকাৰণে তোমাৰ কাৰ্বন হয়। অ'কে চ' তোমাৰ সেইটোৱে কথা।